Dear APSC aspirants, today we are going to discuss how to prepare the GS5. আমি আজি অসমৰ লোকসেৱা আয়োগৰ GS5 পেপাৰখন বা যিখন অসমৰ পেপাৰ সেই পেপাৰখন আমি কেনেকৈ প্ৰস্তুতি চলাম তাৰ ওপৰত আলোচনা কৰিম পেপাৰখনত আছে কি পেপাৰখনত আছে অসমৰ বুৰঞ্জী অসমৰ সংস্কৃতি অসমৰ ভূগোল অসমৰ ৰাজনীতি অসমৰ অৰ্থনৈতিক উন্নয়ন অসমৰ বায়োডাইভাৰ্সিটি বা যেটো আমি কওঁ পৰিবেশ অসমৰ পৰিবেশ কেনেকুৱা এনভায়ৰনমেন্ট অসমৰ ৰাজ্যিক সুৰক্ষা ব্যৱস্থা আৰু দুৰ্যোগ ব্যৱস্থাপনা এই বস্তুসমূহ আমি এই পেপাৰখনত আলোচনা কৰিম ঠিক আছে এটা বুৰঞ্জী বুলি ক'লে গোটেই বুৰঞ্জীখন পঢ়িব লাগিব নেকি নিশ্চয় নালাগে আমাৰ কিছুমান টপিক আছে আমি কি পঢ়িম মেজৰ ডাইনেষ্টিজ অফ আসাম বা অসমৰ প্ৰধান ৰাজবংশসমূহ কি আহিব নিহণ্ডেহে আহোমসকল আহিব কোচ আহিব বৰ্মন বংশ আহিব হালস্তম্ভ বংশ আহিব তাৰ পিছত আমি পঢ়িব লাগিব অসমৰ শাসন ব্যৱস্থা বা এডমিনিষ্ট্ৰেটিভ সিস্টেম অফ আসাম কেনেকুৱা আছিল আহোম যুগৰ অসমৰ শাসন ব্যৱস্থা কেনেকুৱা আছিল কোচসকলৰ শাসন ব্যৱস্থা কেনেকুৱা আছিল বৰ্মনসকলৰ শাসন ব্যৱস্থা কেনেকুৱা আছিল আমি এইবিলাক অধ্যয়ন কৰিব লাগিব তাৰ পিছত আমি পঢ়িব লাগিব অসমৰ লিটাৰেৰী এছ'চিয়েশ্যন বিলাক এতিয়া লিটাৰেৰী এছ'চিয়েশ্যন বুলি ক'লে আমাৰ কি পৰিব অসম সাহিত্য সভা অভা উহা বা অসমীয়া ভাষা উন্নতি সাধিনী সভা হেখিনি আমি পঢ়িব লাগিব আৰু তাৰ পিছত আমি পঢ়িব লাগিব কি অসমৰ ফেয়াৰছ এণ্ড ফেষ্টিভেলছ যিবোৰ আমি উৎসৱ পালন কৰোঁ হেবিলাকৰ ওপৰত আমি পঢ়িব লাগিব আমাৰ অসমত কি ধৰণৰ সংগীত আছে কি ধৰণৰ নৃত্য আছে উদাহৰণস্বৰূপে সত্ৰীয়া নৃত্য কি ধৰণৰ নৃত্য আছে হেবিলাক আমি এই পেপাৰখনত পঢ়িম আমি পঢ়িম আহোমসকলৰ আৰ্কিটেকচাৰ যেটো কলা কৃষ্টিৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ অংশ যে দৌলবিলাক যে বনাইছিলে কেনেকৈ বনাইছিলে আমি যদি শিৱসাগৰৰ শিৱদৌলটো চাওঁ তাত আমি কি দেখিম মন্দিৰটো গাত কিছুমান হীৰ আছে কিছুমান দেৱ দেৱতাৰ মূৰ্তি আছে হেতে কি প্ৰতিপন্ন কৰে আহোমসকল সাংস্কৃতিক দিশত যথেষ্ট আগবঢ়া আছিল তাৰ পিছত আমি পঢ়িম ভাৰতৰ যি ৰাজনৈতিক আন্দোলন স্বাধীনতা আন্দোলন হৈছিল অসমত তাৰ প্ৰভাৱ কেনেকুৱা পৰিছিল হেতু বিষয় আমি পঢ়িম তাৰ পিছত আমি পঢ়িম অসমত কিছুমান ৰাজনৈতিক সংগঠন জন্ম হৈছিল যেনেকৈ যোৰহাট সাৰ্বজনিক সভা অসম এছ'চিয়েশ্যন আদি এইবিলাক পঢ়িম তাৰ পিছত আমি পঢ়িম অসমত ভক্তি মুভমেণ্ট যেটো আমাৰ এইখন পেপাৰৰ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কিয়নো অসমৰ ভক্তি আন্দোলনৰ মূল পুৰুষজন আছিল শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱ তাৰ উপৰি আমি কি পঢ়িব লাগিব অসমৰ কিছুমান বিখ্যাত ব্যক্তি উদাহৰণস্বৰূপে যোৱা বছৰ ডক্টৰ ভূপেন হাজৰিকাৰ ওপৰত এটা প্ৰশ্ন আহিছিল তেনেকৈ আমি অসমৰ কিছুমান বিশিষ্ট ব্যক্তিৰ বিষয়ে আমি পঢ়িব লাগিব ঠিক আছে এইখিনি আমি পঢ়িম হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ লিটাৰেচাৰ এণ্ড হেৰিটেজ অফ আসামত এইখন পেপাৰখন টোটেল 250 নম্বৰৰ এখন পেপাৰ হ'ব তাৰ এটা পাৰ্ট হৈছে হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ এণ্ড হেৰিটেজ অফ আসাম ইয়াৰ পিছত আমি পঢ়িব লাগিব কি জিঅ'গ্ৰাফি অফ আসাম জিঅ'গ্ৰাফি অফ আসামত আমি কি পঢ়িম অসমৰ ফিজিঅ'গ্ৰাফিক ডিভিজন বুলি ক'লে কি বুজো ব্ৰহ্মপুত্ৰ উপত্যকা বৰাক উপত্যকা আৰু পাৰ্বত্য অঞ্চলসমূহৰ বিষয়ে আমি বুজো হয়নে তাৰ পিছত আমি পঢ়িম অসমৰ বিভিন্ন সম্পদসমূহ কি আছিল সম্পদসমূহৰ বিষয়ে পঢ়িম অসমৰ জনসংখ্যা কেনেকুৱা অসমৰ জনসংখ্যা গাঁথনি কেনেকুৱা অসমৰ জনসংখ্যা প্ৰব্ৰজনৰ এটা কাৰণ কি নগৰ অঞ্চলৰ এটা প্ৰব্ৰজনৰ কাৰণ কি এইবিলাক আমি পঢ়িম আমি অসমত কি ডাঙৰ উদ্যোগ আছে উদাহৰণস্বৰূপে আমি যদি চাওঁ অইল ইণ্ডিয়া আমাৰ মেইন উদ্যোগ এটা কোল ইণ্ডিয়া এইবিলাকৰ বিষয়ে আমি পঢ়িম তাৰ পিছত আমি পঢ়িম অসমৰ জলবায়ু আৰু এই বিষয়ে এইটো পঢ়োতে আমি মৌচুমী বতাহ যেটো আমি মনসুন বুলি কওঁ এইটো বিষয়ে ভালকৈ অধ্যয়ন কৰিব লাগিব তাৰ পিছত আমি পঢ়িম ফৰেষ্ট বুলি ক'লে আমাৰ সাধাৰণতে মনলৈ আহে কি কাজিৰঙা অসমত অকল এখনেই ৰাষ্ট্ৰীয় উদ্যান আছে নাই তাৰ উপৰি যথেষ্ট ৰাষ্ট্ৰীয় উদ্যান আছে অভয়াৰণ্য আছে সেই অভয়াৰণ্যসমূহ মাটিকালি কিমান তাৰ কি জীৱ-জন্তুৰ কাৰণে অভয়াৰণ্য বা ৰাষ্ট্ৰীয় উদ্যানখন বিখ্যাত আমি সেইবিলাক পঢ়িম এইখিনি আমি পঢ়িম জিঅ'গ্ৰাফি অফ আসামত ঠিক আছে নেক্সট আমি পঢ়িম ইকনমি অফ আসাম বুলি ক'লে কি হয় ডেভেলপমেণ্ট প্ৰগ্ৰেমছ যিবোৰ আমাৰ বিকাশ বৰ্তমান চলি আছে আমি সেইবিলাক পঢ়িম আমি যদি বিকাশ চলি আছে তাৰ অন্যতম এটা উদাহৰণ আমি ল'ব পাৰোঁ গেৰুকা মুখত যেটো হোৱনহেৰিত যেটো নদীবান্ধ নিৰ্মাণ হৈ আছে আমি হেতু পঢ়িব পাৰোঁ হেতু আমি পঢ়িব লাগিব
আমি যদি মন কৰোঁ আমি যদি ক'ৰবাত যাওঁ আমি মন কৰোঁ যে ৰাষ্ট্ৰীয় ঘাইপথ 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ হৈ আছে সেইটো এটা উন্নয়নমূলক কাৰ্যসূচী সেইবিলাক আমি পঢ়িম তাৰপিছত আমি পঢ়িম অসমৰ খেতি বাতি আমি সকলোৱে জানো অসম এখন কৃষি প্ৰধান ৰাজ্য আৰু অসমৰ অৰ্থনীতিৰ এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে কৃষিয়ে তাৰপিছত আমি পঢ়িব লাগিব অসমত যে চৰকাৰে অসমৰ লোকসকলৰ কাৰণে বিভিন্ন কল্যাণমূলক আঁচনিসমূহ লৈছে সেই কল্যাণমূলক আঁচনিসমূহ কি সেইবিলাকৰ অন্তৰালত থকা উদ্দেশ্য কি সেইবিলাক আমি পঢ়িব লাগিব তাৰপিছত আমি পঢ়িব অসমৰ যাতায়াত ব্যৱস্থা বা ট্ৰেন্সপৰ্ট চিষ্টেম ইন আসাম কি যাতায়াত ব্যৱস্থা আছে প্ৰথম যদি আমি চাওঁ ৰাষ্ট্ৰীয় ঘাইপথ আছে ৰেলপথ আছে বিমান পথ আছে আমাৰ অসমত বৰ্তমান এটা আন্তৰ্জাতিক বিমানবন্দৰ আছে তাৰপিছত আমি পঢ়িম নদী যোগাযোগ ব্যৱস্থা আৰু শেহতীয়াকৈ ভাৰত চৰকাৰে এটা পদক্ষেপ লৈছে গংগা বিলাস নামৰ এখন বিলাসী জাহাজ কলিকতাৰ পৰা বিলাসী জাহাজ ডিব্ৰুগড়লৈ আহিছে এইবিলাকে কি কৰিছে অসমৰ পৰ্যটন ক্ষেত্ৰত উন্নয়ন কৰিছে এইবিলাক আমি পঢ়িব লাগিব ইকনমি অফ আসাম নেক্সট আমি পঢ়িম পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ চিষ্টেম অফ আসাম এই ক্ষেত্ৰত আমি প্ৰথম পঢ়িব লাগিব ষ্টেট ৰিঅৰ্গেনাইজেশ্যন বা ৰাজ্য পুনৰ্গঠন কেনেকৈ অসমক আমি এটা সময়ত কি কৈছিলে 7 ভনী এতিয়া 7 ভনী হ'ল যেটো এসময়ত এখন একমাত্ৰ অসম আছিলে অসমৰ পৰা কি ওলাই গ'ল আমাৰ মেঘালয় ওলাই গ'ল অৰুণাচল ওলাই গ'ল নাগালেণ্ড ওলাই গ'ল ত্ৰিপুৰা ওলাই গ'ল তেনেকৈ হৈ 7 ভনী যেটো আমি বৰ্তমান ভাৰতৰ উত্তৰ পূব অঞ্চল বুলি বা উত্তৰ পূৰ্বাঞ্চল বুলি কোৱা হয় তাৰপিছত আমি পঢ়িব লাগিব বৰ্ডাৰ ডিসপিউট মানে আমাৰ অসমৰ লগত সুবুৰীয়া ৰাজ্যসমূহৰ কি সীমা সমস্যা আছে সেইবিলাক আমি পঢ়িব লাগিব তাৰ উপৰি আমাৰ অসমৰ কিছুমান সমস্যা আছে উগ্ৰপন্থী সমস্যা অসমৰ প্ৰধান সমস্যা আমি এইটো বিষয়ে পঢ়িব লাগিব তাৰ উপৰি আমি পঢ়িব লাগিব অসম আন্দোলন বড়ো আন্দোলন INDT এক এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আৰু তাতকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে সিটিজেনশিপ এমেন্ডমেন্ট বিল বা কা যেটোৰ কাৰণে এটা দীঘলীয়া আন্দোলন অসমত হৈ গৈছিল তাৰপিছত আমি পঢ়িব লাগিব কনস্টিটিউশনাল বডিজ সাংবিধানিক কিছুমান আমাৰ বোৰ্ড আছে এইবিলাক কি হৈছে এটা হৈছে ষ্টেট ইলেকশ্যন কমিশ্যন এডভোকেট জেনেৰেল আৰু নেক্সট আহিলে আমি যদি তোমালোকে যদি দিবলৈ গৈছা APSC এটা ভাৰতৰ সংবিধানে স্বীকৃতি দিয়া এটা বোৰ্ড নেক্সট আমি ইয়াৰ উপৰি আৰু কিছুমান বিষয় পঢ়িব লাগিব যেনেকৈ ষ্টেট ইনফৰমেশ্যন কমিশ্যন আমি সকলোৱে জানো ৰাইট টু এক্ট RTI আছে RTI আমি কি কৰোঁ কোনো ব্যক্তি বা কোনো সংস্থাৰ বিষয়ে জানিবলৈ হ'লে আমি এই ক্ষেত্ৰত আবেদন কৰোঁ এই সংস্থাটোৱে আমাক নিৰ্দিষ্ট সময়ৰ ভিতৰত কি কৰে আমাৰ তথ্যসমূহ প্ৰদান কৰে তেনেকৈ ৰাজ্যিক পৰ্যায়ত এখন কমিশ্যন আছে যাক আমি কোৱা হয় ষ্টেট ইনফৰমেশ্যন কমিশ্যন তাৰ উপৰিও আমাৰ পঢ়িব লাগিব ষ্টেট হিউমেন ৰাইট কমিশ্যন মানে ৰাজ্যিক মানৱ অধিকাৰ আয়োগ ৰাজ্যিক মানৱ অধিকাৰ মানে এইখন এখন ভাৰতৰ সকলো ৰাজ্যতে বেলেগ বেলেগ অধিকাৰ আমাৰ লোকসকলৰ অধিকাৰৰ কাৰণে এখন আয়োগ চৰকাৰে গঠন কৰিছে ইয়াত ভাৰতৰ সংবিধানে প্ৰদান কৰা অধিকাৰসমূহ আমাৰ কাৰণে উপলব্ধ হয় নে নহয় এই ক্ষেত্ৰত তেওঁলোকে বিবেচনা কৰে আৰু আমি যদি ভাবো কোনো ক্ষেত্ৰত আমাৰ মানৱ অধিকাৰ উলংঘন হৈছে তেতিয়া আমি কি কৰিব পাৰো এই আয়োগৰ ওচৰত আমি আবেদন দাখিল কৰিব পাৰো তাৰ ওপৰত আছে আমাৰ অসম চৰকাৰে বিভিন্ন সময়ত বিভিন্ন আইন প্ৰণয়ন কৰি আছে সেই আইনসমূহৰ ভিতৰত প্ৰথম এখন পঢ়িব পঞ্চায়তী এক্ট অসমত পঞ্চায়ত ব্যৱস্থাটো কেনেকুৱা তাৰ বিষয়ে পঢ়িব লাগিব প্ৰণাম এক্ট অসম চৰকাৰে শেহতীয়াকৈ এখন আইন প্ৰণয়ন কৰিলে যিখন আমি প্ৰণাম বুলি কওঁ প্ৰণামখনত একচুৱেলি কি কৰা হয় চৰকাৰী কৰ্মচাৰীসকলে নিজৰ পিতৃ মাতৃৰ কাৰণে তেওঁলোকক যাতে সময় দিয়ে তাৰ কাৰণে এক ব্যৱস্থা অসম চৰকাৰে গ্ৰহণ কৰিছে তাৰপিছত আমি পঢ়িব লাগিব অট'নমাছ বডিজ অফ আসাম কিছুমান স্বায়ত্তশাসিত আছে যেনেকৈ কাৰ্বি স্বায়ত্তশাসিত পৰিষদ উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদ মিচিং স্বায়ত্তশাসিত পৰিষদ তেনেকৈ ৰাভা আসাম অট'নমাছ কাউন্সিল তিৱা অট'নমাছ কাউন্সিল এই কাউন্সিলসমূহৰ প্ৰশাসনে বা অসম ৰাজ্য চৰকাৰে শাসনৰ বিকেন্দ্ৰীকৰণ কৰিবৰ কাৰণে এইবিলাক অঞ্চল কিছুমান ভাগ কৰি দিছে অট'নমাছ কাউন্সিল বা স্বায়ত্তশাসিত পৰিষদ হিচাপে তাৰপিছত আমি এইখিনি হ'ল আমাৰ
পলিটিক্যাল এণ্ড এডমিনিষ্ট্ৰেটিভ ছিষ্টেম অফ আছাম নেক্সট আমি কি পঢ়িম এনভাইৰনমেণ্ট এণ্ড ইক'লজি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ইন আছাম অসমৰ পৰিৱেশ কেনেকুৱা আমি পঢ়িম অসমত পৰিৱেশ সুৰক্ষাৰ কাৰণে কি কি সংস্থা আছে অৰ্গেনাইজেশ্যন আছে যেনেকৈ নেচাৰ্ছ বেকন আছে এই ক্ষেত্ৰত আমি বৈচিত্ৰ ধৰিত্ৰী আছে এই ক্ষেত্ৰত আমি এজন ব্যক্তিৰ নাম ল'ব পাৰোঁ ডক্টৰ সৌম্যদীপ দত্ত তেওঁ এই ক্ষেত্ৰত অসমত পৰ্যটন অসমত পৰিৱেশটো বজাই ৰাখিবলৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে তাৰোপৰি আমি পঢ়িব লাগিব অসম চৰকাৰে পৰিৱেশ সুৰক্ষাৰ কাৰণে কি কি আইন প্ৰণয়ন কৰিছে এইখিনি আমি পঢ়িব লাগিব তাৰপিছত আমি যদি চাওঁ অসমত প্ৰাকৃতিক দুৰ্যোগ কি কি হয় প্ৰাকৃতিক দুৰ্যোগ বুলি ক'লে আমাৰ প্ৰধানকৈ মনলৈ আহে বানপানী প্ৰত্যেক বছৰে অসমত কম বেছি পৰিমাণে বানপানী হয় বানপানীত যথেষ্ট ক্ষতি সাধন হয় ক্ষতি সাধন কেতিয়াবা যদি দেখোঁ ঘৰ ভাঙে কেতিয়াবা মথাউৰি ভাঙে খেতি বাতি মানুহৰ জীৱন জীৱিকা শেষ কৰি থৈ যায় আৰু তাৰ উপৰি আমাৰ আছে গৰাখহনীয়া বানপানী শুকোৱাৰ পিছত আমি গৰাখহনীয়া দেখিবলৈ পাওঁ শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ পাহাৰৰ মাটি খহিব ধৰিছে আৰু ভূমিকম্প এইসমূহ কাৰণ যেতিয়া হয় অসম চৰকাৰে কেনেকৈ এইসমূহ মোকাবিলা কৰে কেনেকৈ এইবিলাকত তেওঁলোকে কাম কৰে কেনেকৈ সাহায্য প্ৰদান কৰে কেনেকৈ উদ্ধাৰ অভিযান চলায় এইবিলাক আমি বিষয়ে জানিব লাগিব আৰু আমি আৰু এটা পঢ়িব লাগিব ষ্টেট ডিজাষ্টাৰ ৰেছপন্স ফ'ৰ্চ বা SDRF চমুকৈ ক'লে কি হ'ব SDRF যেনেকৈ NDRF আছে তেনেকৈ SDRF এটা পাৰ্ট এটা ৰাজ্য চৰকাৰৰ এটা সংগঠন এতিয়া আমি এইখিনি পঢ়িলোঁ ঠিক আছে এইখিনি পঢ়িলোঁ জানিলোঁ কিন্তু আমি যে লিখাৰ সময়ত আমাৰ কি হ'ব আমি কিহত লিখিম অসমীয়াত লিখিম নে ইংৰাজীত লিখিম ইংৰাজীত লিখিবলৈ সুবিধা আছে যথেষ্ট টেষ্ট চিৰিজ আছে টেষ্ট চিৰিজসমূহ দি আমি নিজৰ ভুলসমূহ জানিব পাৰোঁ কিন্তু অসমত তেনেকৈ কোনো অসমীয়া ভাষাত কোনো টেষ্ট চিৰিজ দিয়াৰ ব্যৱস্থা কৰা হোৱা নাই গতিকে আমি একাডেমি অফ চিভিল ছাৰ্ভিচে অসমত পোনপ্ৰথমবাৰৰ বাবে এইবাৰ কি কৰিছোঁ আমাৰ যিসমূহ টেষ্ট চিৰিজ হ'ব ইংৰাজীৰ লগতে অসমীয়া ভাষাটো আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ এই ক্ষেত্ৰত যিসকলে অসমীয়াত দিব তেওঁলোকৰ টেষ্ট চিৰিজসমূহ আমি মূল্যায়ন কৰি তেওঁলোকৰ ভুল ত্ৰুটিসমূহ আঙুলিয়াই দি তেওঁলোকক সঠিক দিশত আগবাঢ়ি যোৱাত এক সহায় কৰিব পাৰিম ধন্যবাদ